নমস্কাৰ জি আৰ জি ব্লগ লৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ আজি আমি আলোচনা কৰিবলৈ লৈছোঁ বিপণন সখী সম্পৰ্কত অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা নিৰ্বাহ অভিযানৰ লগত যিসকল মহিলা ইতিমধ্যে জড়িত হৈ আছে সেই সকলো মহিলাই এই কথাটো জানে যে তেওঁলোকে যিকোনো ধৰণৰ সখী পদত নিযুক্তি লাভ কৰি পেলাই তেওঁলোকে কাম কৰিব পাৰে বিশেষকৈ সখী পদত যদি নিযুক্তি লাভ কৰে তেতিয়া মহিলাসকলে এটা পাৰিশ্ৰমিক লাভ কৰে যিটো পাৰিশ্ৰমিকৰ দ্বাৰা তেখেতসকলে এইচ এছ জি খুলি এটা অতিৰিক্ত লাভ আহৰণ কৰিব পাৰে যিহেতু এইচ এছ জি এটা আৰম্ভ কৰাৰ লগে লগে মহিলাসকলে বিভিন্ন ধৰণৰ লোনৰ পৰা ধৰি বিভিন্ন সংখ্যক সুবিধা লাভ কৰে যিবিলাক সুবিধাৰ লগতে এইচ এছ জিটো আৰম্ভ কৰাৰ পাছত এইচ এছ জি সদস্য হোৱাৰ বাবে মহিলাসকলে বিশেষকৈ সখী পদত নিযুক্তি লাভ কৰি ইনকাম কৰিব পাৰে এতিয়া এনেধৰণৰ এটা নিযুক্তি লাভ কৰা বিষয় হ'ল চি আৰ পি ই পি চি আৰ পি ই পি মানে আমি জানো সকলোৱে যে কমিউনিটি ৰিচৰ্চ পাৰ্চন এণ্টাৰপ্ৰাইজ প্ৰমোচন কমিউনিটি ৰিচৰ্চ পাৰ্চন এণ্টাৰপ্ৰাই এণ্টাৰপ্ৰাইজ প্ৰমোচন এই গোটেই বিষয়টো বিশেষকৈ জড়িত চেপ নামৰ যিটো প্ৰজেক্ট সেইটো চেপ হ'ল ষ্টাৰ্টআপ ভিলেজ এণ্টাৰপ্ৰিনিঅৰ প্ৰগ্ৰেম এই ষ্টাৰ্টআপ ভিলেজ এণ্টাৰপ্ৰিনিঅৰ প্ৰগ্ৰেমৰ লগতে জড়িত হয় চি আৰ পি ই পি সকল চি আৰ পি ই পি সকলে বিশেষকৈ পি জি গঠন কৰিব লাগে অৰ্থাৎ প্ৰডিউচাৰ গোট গঠন কৰিব লাগে আৰু সেই প্ৰডিউচাৰ গোট গঠন কৰি পেলাই প্ৰডিউচাৰ গোটবিলাকে কেনেকৈ যিকোনো ধৰণৰ এটা ব্যৱসায় আৰম্ভ কৰিব বিশেষকৈ তেওঁলোকে প্ৰতিষ্ঠান আৰম্ভ কৰিব পাৰে মানে উদ্যোগৰ লগত জড়িত যিখিনি কাম সেই কামখিনিক সহায় কৰে বিশেষকৈ চি আৰ পি ই পি সকলে এই চি আৰ পি ই পি সকলৰ মাজৰ পৰাই বিপণন সখী এগৰাকী নিযুক্তি দিব পাৰে বা চি আৰ পি ই পি সকলেই বিপণন সখী হিচাপেও কাম কৰিব পাৰে এতিয়া বিপণন সখী বুলি ক'লে নতুনকৈ বিপণন সখী হিচাপে মহিলাসকলক ইতিমধ্যে নিযুক্তি দিছে বুলি আমি ক'ব নোৱাৰোঁ যিহেতু বিপণন সখী হিচাপে চি আৰ পি ই পি সকলেই কাম কৰিব লাগে কিন্তু পৰৱৰ্তী পৰ্যায়ত বিপণন সখী হিচাপে সখীসকলক নিযুক্তি দিবও পাৰে মানে এইচ এছ জিৰ সদস্যসকলে নিযুক্তি লাভ কৰিবও পাৰে যিহেতু এইটো এটা সম্ভাৱনাৰ কথাহে কৈছোঁ এইটো কাৰণেই সম্ভাৱনাৰ কথা কৈছোঁ যেতিয়া চি আৰ পি ই পি সকলৰ কাম যথেষ্ট বেছি হ'ব মানে তেওঁলোকে যথেষ্ট সংখ্যক পি জি গঠন কৰিবলৈ সক্ষম হ'ব আৰু এই পি জিবিলাকৰ অধীনত তেওঁলোকে যেতিয়া ব্যৱসায় যিখিনি কাম ব্যৱসায়িক যিখিনি কাম পি জিবিলাকৰ সেইখিনি চোৱা চিতা কৰাৰ পৰিসৰ যেতিয়া বাঢ়ি গৈ থাকিব তেতিয়া এই যিটো বিপণন ব্যৱস্থা মানে মাৰ্কেটিং যিটো ছিষ্টেম এই মাৰ্কেটিং ছিষ্টেমত অন্য মহিলাক নিযুক্তি দিবলগীয়া অৱস্থা এটা হ'ব পাৰে যদিহে চি আৰ পি ই পি সকলৰ কামৰ পৰিসৰ বৃদ্ধি হয় চি আৰ পি ই পি সকলৰ মূল কামেই হৈছে যাতে তেওঁলোকে মহিলাসকলৰ মাজত এটা ঔদ্যোগিক পৰিৱেশ গঢ়ি তুলিব পাৰে মানে মহিলাসকলক উদ্যোগ এটা আৰম্ভ কৰিবৰ বাবে ব্যৱসায় পৰিচালনা কৰিবৰ বাবে ব্যৱসায় প্ৰতিষ্ঠান আৰম্ভ কৰিবৰ বাবে এটা পৰিৱেশৰ সৃষ্টি কৰি দিয়াৰ দায়িত্বটো যিহেতু চি আৰ পি ই পি সকলৰ চি আৰ পি ই পি সকলে মহিলাসকলক হাতে কামে সহায় কৰে তেওঁলোকক যিহেতু ইতিমধ্যে প্ৰশিক্ষণ দি অনা হৈছে চি আৰ পি ই পি সকলে বিভিন্ন ধৰণৰ প্ৰশিক্ষণ লাভ কৰিছে কেনেকৈ পি জি গঠন কৰিব মহিলাসকলক কেনেকৈ উদ্যোগৰ ফালে বা ব্যৱসায়িক কাম কাজৰ প্ৰতি উৎসাহী কৰিব সেই ক্ষেত্ৰত চি আৰ পি ই পি সকলক ইতিমধ্যে প্ৰশিক্ষণ দি অনা হৈছে এতিয়া চি আৰ পি ই পি সকলৰ জৰিয়তে যেতিয়া মহিলাসকলে বিভিন্ন ধৰণৰ দ্ৰব্য সামগ্ৰী প্ৰস্তুত কৰিব সেৱাৰ উৎপাদন কৰিব সেই দ্ৰব্য আৰু সেৱাসমূহ কেনেকৈ মাৰ্কেটিং কৰা হ'ব অৰ্থাৎ দ্ৰব্য আৰু সেৱা সামগ্ৰীসমূহৰ বিক্ৰী বৃদ্ধিৰ বাবে যিহেতু বিজ্ঞাপন দিব লাগিব বা প্ৰচাৰ চলাব লাগিব এই কামখিনি কোনে কৰিব এই কামখিনি যেতিয়া কম পৰিসৰত হ'ব তেতিয়া চি আৰ পি ই পি সকলে যিহেতু কৰিব পাৰিব কিন্তু যেতিয়া এই কামখিনি পৰিসৰ বৃদ্ধি হ'ব মানে বহুতো মহিলাই একেলগে যেতিয়া উদ্যোগ পৰিচালনা কৰিবলৈ ল'ব ব্যৱসায় প্ৰতিষ্ঠান আৰম্ভ কৰিব তেতিয়া সেই মহিলাসকলৰ হৈ তেওঁলোকে উৎপাদন কৰা দ্ৰব্য আৰু সেৱাসমূহৰ বিষয়ে প্ৰচাৰ কৰিবৰ বাবে যিগৰাকী সখী নিযুক্তি দিয়া হ'ব বা যিগৰাকী সখীৰ প্ৰয়োজন হয় সেইগৰাকী হৈছে বিপণন সখী বিপণন মানে হ'ল মাৰ্কেটিং অৰ্থাৎ আমি যিকোনো এটা দ্ৰব্য উৎপাদন কৰিলে সেই দ্ৰব্যটোৰ বিষয়ে আমি যদি ক'তো প্ৰচাৰ নকৰোঁ তেতিয়াহ'লে সেই দ্ৰব্যটোৰ কথা গ্ৰাহকে গম নাপাব এতিয়া কোনখন বজাৰত কোনটো দ্ৰব্যৰ চাহিদা বেছি বা ক'ত কোনটো দ্ৰব্য বিশেষভাৱে বিক্ৰী বৃদ্ধি হ'ব সেই কথাখিনি চোৱা চিতা কৰিব বা সেই ক্ষেত্ৰত মাৰ্কেট যিটো ছাৰ্ভে সেই মাৰ্কেট ছাৰ্ভেটো কৰিব লাগিব বিপণন সুখীগৰাকীয়ে এতিয়া এই মাৰ্কেট ছাৰ্ভেৰ ক্ষেত্ৰত আচলতে চি আৰ পি ই পি সকলে প্ৰথম কামখিনি কৰিব লাগিব কিন্তু আমি কৈছোঁৱেই যে চি আৰ পি ই পি গৰাকীয়ে বিপণন সুখী হ'ব পাৰে কিন্তু পৰৱৰ্তী পৰ্যায়ত যেতিয়া চি আৰ পি ই পিৰ কাম বাঢ়ি যাব তেতিয়াহে বিপণন সখী হিচাপে মহিলাসকলক নিযুক্তি দিয়াৰ সম্ভাৱনা আছে এতিয়া বিপণন সখীগৰাকীৰ মূল কামটো হৈছে যে তেওঁ মাৰ্কেট যিবিলাক ষ্ট্ৰেটেজি সেই ষ্ট্ৰেটেজিখিনি মানে মাৰ্কেটিঙৰ যিখিনি ষ্ট্ৰেটেজি মানে বিপণনৰ যিখিনি কৌশল মানে দ্ৰব্য সামগ্ৰীসমূহ ক'ত কেনেকৈ দিব কাক কাক কেনেকৈ জনাব এডভাৰ্টাইজিং কৰিব নেকি বা অনলাইনতো আপোনালোকে এডভাৰটাইজ কৰিব পাৰে গতিকে বিপণন সখী গৰাকীয়ে সেই বিষয়খিনি চোৱা চিতা কৰিব এক অৰ্থত বিপণন সখীগৰাকীয়ে উৎপাদিত দ্ৰব্য সামগ্ৰীৰ বজাৰ বৃদ্ধিৰ বাবে কাম কৰে গতিকে মাৰ্কেট যিটো ষ্টাডি সেই মাৰ্কেট ষ্টাডিটো কৰি ক'ত কেনেকৈ কি দ্ৰব্য সামগ্ৰী উপস্থাপন কৰিলে বা কি দ্ৰব্য সামগ্ৰীৰ বিষয়ে প্ৰচাৰ কৰিলে সেই দ্ৰব্যটো উৎপাদন কৰা মহিলাগৰাকী বা উদ্যোগীগৰাকী লাভৱান্বিত হ'ব সেই ক্ষেত্ৰত বিপণন সখীগৰাকীয়ে কাম কৰিব অৰ্থনীতি এখনৰ সামগ্ৰিক উন্নয়নৰ বাবে বিপণন ব্যৱস্থাটো অতি জৰুৰী হয় মানে মাৰ্কেটিং ছিষ্টেমটো যথেষ্ট গুৰুত্বপূৰ্ণ হয় অৰ্থনীতিখনৰ জি ডি পি বৃদ্ধিৰ বাবে মানে গ্ৰছ ডমেষ্টিক প্ৰডাক্ট মানে ঘৰুৱা উৎপাদন বৃদ্ধিৰ বাবে ঘৰুৱা উৎপাদন তেতিয়াহে বৃদ্ধি হ'ব যেতিয়া উৎপাদিত দ্ৰব্য সামগ্ৰীসমূহ বজাৰত বিক্ৰী হ'ব আৰু উৎপাদিত দ্ৰব্য সামগ্ৰীসমূহ তেতিয়াহে বজাৰত বিক্ৰী হ'ব যেতিয়া গ্ৰাহকে সেই দ্ৰব্য সামগ্ৰীসমূহৰ বিষয়ে জানিব পাৰিব গ্ৰাহকে যদি উৎপাদিত দ্ৰব্য সামগ্ৰীৰ কোৱালিটি হওক বা উৎপাদিত দ্ৰব্য সামগ্ৰীৰ পৰিমাণ হওক বা উৎপাদিত দ্ৰব্য সামগ্ৰীৰ গুণগত মানদণ্ড বা উৎপাদিত দ্ৰব্য সামগ্ৰীৰ ব্ৰেণ্ড যদি জানে তেতিয়াহ'লে কি হয় গ্ৰাহকে সেই দ্ৰব্যটো কিনিবলৈ আগ্ৰহী হয় গতিকে অৰ্থনীতি এখনৰ উন্নয়নৰ ক্ষেত্ৰত জি ডি পি বৃদ্ধিৰ ক্ষেত্ৰত বা জাতীয় আয় বৃদ্ধিৰ ক্ষেত্ৰত বিপণন ব্যৱস্থাটো গুৰুত্ব পৰিসীম এই ক্ষেত্ৰত যিহেতু আত্মসহায়ক গোটৰ সদস্যাসকলৰো কৰণীয় আছে যিহেতু আত্মসহায়ক গোটৰ সদস্যসকলৰ জৰিয়তে অসমৰ তৃণমূল পৰ্যায়ত বিশেষভাৱে মহিলাসকলক উদ্যোগী হিচাপে গঢ়ি তোলা যিটো চৰকাৰৰ পদক্ষেপ সেই পদক্ষেপক অভূতপূৰ্বভাৱে সহায় কৰিব বিপণন সখীগৰাকী বিপণন সখীৰ বিষয়ে আমি আপোনালোকক সম্যকভাৱে জনাবলৈ চেষ্টা কৰিছোঁ যদি এই বিষয়টোৱে আপোনালোকক আকৰ্ষিত কৰিছে ভাল লাগিছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব আজিলৈ ইমানেই ধন্যবাদ